নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি এটা নতুন সিৰিজ আৰম্ভ কৰিছো ৰাশিসমূহৰ মেষৰ পৰা মীন ৰাশিলৈ। প্ৰত্যেক মেষৰ পৰা মীন ৰাশি ভাবে বা লগ্ন ভাবে, বিশেষকৈ লগ্নটো মই ইয়াত লৈছো। মেষৰ পৰা মীন লগ্নৰ জাতকসকলৰ মই এটা এটাকৈ বেলেগ বেলেগকৈ বনাম এপিসোডবিলাক। মই প্ৰধান যিসমূহ বৈশিষ্ট্য সেইসমূহ কোৱাৰ বাবে এটো এটা পেকেজ টাইপৰকে মই আপোনালোক দৰ্শকসকলৰ বাবে বনাই ৰেডি কৰিছো। আজি আমি বৃষ ৰাশিৰ জাতকসকলৰ বিষয়ে জানিম। বৃষ ৰাশিৰ জাতকসকলৰ আসল যেটো মূল মন্ত্ৰ জীৱনৰ তেওঁলোকৰ হৈছে জীৱনত পৰিশ্ৰম কৰা। জীৱনত সকলো কাম তেওঁলোকে পৰিশ্ৰম কৰা দিশত তেওঁলোকে ভাবে। যিকোনো বস্তু যেটো তেওঁলোকে প্ৰাপ্ত কৰিব বিচাৰে তেওঁলোকে খুব পৰিশ্ৰম কৰে। তেওঁলোকে স্মাৰ্ট ওয়াৰ্কত বিশ্বাস কম কৰে আৰু তেওঁলোকে হাৰ্ড ওয়াৰ্কত বিশ্বাস বেছি কৰে। আজিকালি বৰ্তমান স্মাৰ্ট ওয়াৰ্কত বিশ্বাস কৰে বেছিভাগ মানুহে, কিন্তু বৃষ লগ্নৰ জাতকসকলে বেছিকৈ স্মাৰ্ট ওয়াৰ্কত নহয় হাৰ্ড ওয়াৰ্কত বিশ্বাস কৰে। তেওঁলোকৰ সিম্বলটো চাই আমি গম পাওঁ তাত এটা বলধৰ সিম্বল দিয়া হয়। এটা বলধে নিজৰ ক্ষমতাৰে এখন ডাঙৰ ময়দান, এখন ডাঙৰ খেতিৰ মানে পথাৰ তৰি দিব পাৰে। এখন কি কম বহুত বিঘা মাটি তেওঁ মানুহৰ দ্বাৰা হয় যদিও বা তেওঁলোকৰ নিজে বহুত বল তাত প্ৰয়োগ কৰে, বহুত কষ্ট কৰে, হাল বাই পেলাই আমাৰ ফসল তৈয়াৰ কৰে কিষানৰ কাৰণে। গতিকে তেওঁলোকৰ সিম্বলটোতে আচলতে তেওঁলোকৰ অৰ্থটো সোমাই আছে। আৰু দেখা যায় যে পৰাপক্ষত যদি শুক্ৰৰ যদি তাত দৃষ্টি থাকে বা যদি শুক্ৰ নিজে বহি থাকে তেতিয়া সেই জাতকজন অত্যন্ত সুন্দৰ, অত্যন্ত মানে আকৰ্ষণীয় চেহেৰা, অত্যন্ত আকৰ্ষণীয় ব্যক্তিত্বৰ সাধাৰণতে দেখা যায়। আৰু তেওঁলোকো বৰ বেছি লেংপেঙীয়া নহয়, মিডিয়াম হয়। তেওঁলোকো স্থূল শৰীৰ হয়, হেভি হয় শৰীৰটো, বৰ বেছি পাতলা হোৱা সচৰাচৰ কম দেখা যায়। সৰুতে পাতলা থাকিলেও যুৱা অৱস্থাত গৈ তেওঁলোকে একদম স্থূল শৰীৰৰ হৈ যায়। বহুত বেছি হাইট নহয়, মিডিয়াম হাইটৰ হয়, স্থূল শৰীৰ হয়, দেখাত সুন্দৰ হয়। আৰু তেওঁলোকৰ যদি শুক্ৰৰ তাত দৃষ্টি থাকে বেছিভাগ ডাৰ্ক কালাৰৰ হোৱা দেখা যোৱা নাই, বেছিকৈ ব্ৰাইটে দেখা গৈছে সেইসকল লোক যিসকল বৃষ লগ্নৰ। তেওঁলোকৰ জীৱনৰ মূল মন্ত্ৰ হৈছে মেহনত। মই ক'লোৱে পৰিশ্ৰমৰ দ্বাৰা তেওঁলোকে সকলো জীৱনত প্ৰাপ্ত কৰিবলগীয়া বস্তু প্ৰাপ্ত কৰিব পাৰে। আৰু তেওঁলোকৰ জন্মকুণ্ডলীখনত যদি শনি আৰু বুধ, শনি বুধ শুক্ৰ এই যদি তিনিটা গ্ৰহ যদি ভাল অৱস্থাত থাকে, এই তিনিটা গ্ৰহ যদি বেলেন্সত থাকে তেতিয়াহ'লে তেওঁলোকে নিজৰ পৰিশ্ৰমৰ দ্বাৰা বহুত বেছি আগুৱাই গুচি যায়। গতিকে তাত চাব লাগিব তেওঁলোকৰ জন্মকুণ্ডলীত। অকল লগ্নটো আমি গম পালে বা ৰাশিটো গম পালে যিহেতু নহ'ব, আপোনালোকে জানে। আমি তেওঁলোকৰ চাব লাগিব তেওঁলোক অত্যন্ত পৰিশ্ৰমী হয়, কামচোৰ কেতিয়াও নহয়, এলাহ ভাৱ খুব কম থাকে তেওঁলোকৰ মাজত, এলাহ ভাৱ প্ৰায় মানে নাথাকে বুলি ক'লেও বেয়া নহয়। তেওঁলোকে অত্যন্ত পৰিশ্ৰম কৰি নিজৰ জীৱনটো গঠন কৰিব পৰা, গঠিত মানে সুদৃঢ় কৰিব পৰা তেওঁলোকে ক্ষমতা লৈ জন্ম হয়। কোনো কাম কৰিবলৈ কেতিয়াও হেলা নকৰে তেওঁলোকে, আৰু তেওঁলোকে নিজৰ কষ্টৰ বলত সকলো জীৱনত এচিভ কৰে বা লাভ কৰা সাধাৰণতে দেখা যায়। যদি তেওঁলোকৰ বৈবাহিক জীৱনটোৰ কথা যদি কওঁ, বৈবাহিক জীৱনটো আচলতে এনেকৈ লগ্নৰ ফালৰ পৰা কোৱাটো সঠিক নহয়, কিন্তু এওঁলোকৰ বৈবাহিক জীৱনত মংগলৰ পৰিস্থিতিটো বহুত চাবলগীয়া হৈ যায়। কিন্তু বিশেষকৈ এওঁলোকৰ বাবে মূল গ্ৰহ হৈছে শুক্ৰ, বুধ আৰু শনি। এই তিনিটা গ্ৰহ যদি এওঁলোকৰ জন্মকুণ্ডলীত যদি বেলেন্স থাকে, যদি শুভ অৱস্থাত থাকে, তেওঁলোকে বহুত শীৰ্ষত গৈ উঠিবগৈ পাৰে। গতিকে আজি আমি জানিলোঁ বৃষ ৰাশিৰ জাতকসকলৰ সাধাৰণ যিখিনি প্ৰধান বৈশিষ্ট্য, তেওঁলোকৰ কদ গাঁঠি কেনেকুৱা আমি জানিলোঁ। গতিকে আপোনালোকে নিজৰ লগত মিলাই চাব, মিলে নে নিমিলে। আৰু যদি নিমিলে আপোনালোকে নাম ৰাশিৰ পৰা নিমিলাব। মই কৈছোঁ এইটো আমি জন্ম লগ্নৰ পৰা বা জন্ম ৰাশিৰ পৰা মই আপোনালোকক বস্তুবিলাক কৈ আছোঁ। আৰু এই এপিসোডবিলাকত মই লগতে কোনকেইটা গ্ৰহ আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট মই সেইটো কৈ যাম। যেনেকৈ মেষ ৰাশিৰ ক্ষেত্ৰত মই কৈছিলোঁ মঙ্গল বা ৰবি বা গুৰু সেইকেইটাৰ কথা মই কৈছিলোঁ আপোনালোকক। ইয়াতো মই কৈ দিছোঁ যে শুক্ৰ, বুধ আৰু শনি
এওঁলোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট বা গোটেই জন্মকুণ্ডলীখন বা তেওঁলোকৰ গোটেই জীৱন প্ৰণালীটো নিয়ন্ত্ৰণ কৰিব পৰা ক্ষমতা এই তিনিটা গ্ৰহৰ হাততে থাকে গতিকে ভিডিওটো যদি ভাল লাগিছে এটা লাইক কৰি দিব আমাৰ উৎসাহ বৰ্ধন হয় আৰু যদি এনেকুৱা আপোনালোকক বস্তুবোৰ বা এনেকুৱা যদি তথ্যবোৰ আগলৈকে প্ৰয়োজন হয় চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ